Underworld or Don Daud Ibrahim or Mritur Baturi Homogra Bishozuri Tulpa Logar Homoete, Eibar, Masood Azhar or Mritur Baturi, Mritur Kobot. Notun Bosor of Proton Puai, Masood or Mritur Baturi. Gari Bispuranot, Masood Azhar or Mritur. Gandahar Biman Hijack or Mastermind, Mul Horizon Tokari, Masood or Mritur Baturi. পাকিস্তানত এক সন্ত্রাসবাদী বোমা বিস্ফোরণত নিহত হল মাসুদ আজহার সোশ্যাল মিডিয়া এক্সত কোনো অজ্ঞাত লোকে আজহারৰ মৃত্যু হোৱা বুলি দাবী কৰিছে পাকিস্তানৰ ধৱলপুৰৰ এটা মসজিদত হোৱা বিস্ফোৰণত মাসুদ আজহার নিহত হোৱা বুলি কোৱা হৈছে সোশ্যাল মিডিয়াত ইতিমধ্যে ইন্টারনেটতো ভাইৰেল হৈছে মাসুদৰ গাড়ী বিস্ফোৰণৰ ভিডিঅ কিন্তু পাকিস্তান সরকার বা আন কোন ঘনিষ্ঠ লোকে এতিয়াও নিশ্চিত করা নাই মৃত্যুর বাতরি 2019 চনত মাসুদর মৃত্যুর উড়া বাতরি উলাইছিল 2001 চনৰ পৰাই ভাৰতৰ মোষ্ট ওয়ান্টেড মাসুদ আজহার উসামা বিন লাডেনৰে ঘনিষ্ঠ সম্পর্ক ৰাখিছিল মাসুদে তালিবানৰ প্ৰতিষ্ঠাপক মুল্লা উমৰৰ হৈতেও মাসুদে ৰাখিছিল সম্পর্ক কিন্তু কোন এই মাসুদ আজহার ভারত বর্ষত বিশেষকৈ ভারত বর্ষত মাসুদ আজহারৰ নাম নুশুনা হয়তো কোনো এজনো নোলাব সমগ্র দেশতে সন্ত্রাস সৃষ্টি করা এটা কুখ্যাত সন্ত্রাসবাদী এজন মাসুদ আজহার 1999 চনৰ কান্দাহাৰ বিমান অপহৰণৰ মাষ্টাৰমাইণ্ড 1994 চনত মাসুদ আজহারক গ্রেপ্তাৰ কৰা হৈছিল বিমান অপহৰণৰ মুক্তিপণ হিচাপে মাসুদক মুকলি কৰি নিয়া হৈছিল মাসুদৰ লগতে দুই ভাতৃকো মুকলি কৰি দিছিল ভাৰত চৰকাৰে 2001 চনৰ সংসদ ভৱনৰ আক্ৰমণত জড়িত মাসুদ আজহার 2005 চনত ৰাম জন্মভূমি আক্ৰমণত জড়িত মাসুদ 2008 চনৰ মুম্বাই আক্ৰমণত জড়িত মাসুদ আজহার 2016 চনৰ পাঠানকোট বিমান ঘাটি আক্ৰমণত জড়িত আছিল মাসুদ আৰু 2019 চনত পুলুৱামা আক্ৰমণত জড়িত সন্ত্ৰাসবাদী মাসুদ আজহার আৰু এই খবৰ সম্প্ৰতি পাকিস্তানৰ ছ'চিয়েল মিডিয়াত ট্ৰেণ্ডিংত আছে কিন্তু এই খবৰৰ সত্য সত্যতা এতিয়াও নিৰূপণ হোৱা নাই কাৰণ সম্পূৰ্ণৰূপে নিশ্চুপ হৈ আছে পাকিস্তান চৰকাৰ মাসুদ আজহাৰৰ এই ৰহস্যজনক মৃত্যুৰ প্ৰসংগত আণ্ডাৰৱৰ্ল্ডৰ ডন ডাউদ ইব্ৰাহিমৰ মৃত্যুৰ বাতৰিয়ে সমগ্ৰ বিশ্বজুৰি তুলপাৰ লগোৱাৰ সময়তে এইবাৰ মাসুদ আজহাৰৰ মৃত্যুৰ বাতৰি মৃত্যুৰ খবৰ নতুন বছৰৰ প্ৰথম পুৱাই মাসুদৰ মৃত্যুৰ বাতৰি গাড়ী বিস্ফোৰণত মাসুদ আজহাৰৰ মৃত্যু কান্দাহাৰ বিমান হাইজেকৰ মাষ্টাৰমাইণ্ড মূল ষড়যন্ত্ৰকাৰী মাসুদৰ মৃত্যুৰ বাতৰি পাকিস্তানত এক সন্ত্ৰাসবাদী বোমা বিস্ফোৰণত নিহত হল মাসুদ আজহাৰ ছ'চিয়েল মিডিয়া এক্সত কোনো অজ্ঞাত লোকে আজহাৰৰ মৃত্যু হোৱা বুলি দাবী কৰিছে পাকিস্তানৰ ধৱলপুৰৰ এটা মসজিদত হোৱা বিস্ফোৰণত মাসুদ আজহাৰ নিহত হোৱা বুলি কোৱা হৈছে ছ'চিয়েল মিডিয়াত ইতিমধ্যে ইন্টাৰনেটতো ভাইৰেল হৈছে মাসুদৰ গাড়ী বিস্ফোৰণৰ ভিডিঅ কিন্তু পাকিস্তান চৰকাৰ বা আন কোনো ঘনিষ্ঠ লোকে এতিয়াও নিশ্চিত কৰা নাই মৃত্যুৰ বাতৰি 2019 চনতো মাসুদৰ মৃত্যুৰ উৰা বাতৰি ওলাইছিল 2001 চনৰ পৰাই ভাৰতৰ মোষ্ট ৱান্টেড মাসুদ আজহাৰ উসামা বিন লাডেনৰে ঘনিষ্ঠ সম্পৰ্ক ৰাখিছিল মাসুদে তালিবানৰ প্ৰতিষ্ঠাপক মুল্লা উমৰৰ হৈতেও মাসুদে ৰাখিছিল সম্পৰ্ক কিন্তু কোন এই মাসুদ আজহাৰ ভাৰতবৰ্ষত বিশেষকৈ ভাৰতবৰ্ষত মাসুদ আজহাৰৰ নাম নুশুনা হয়তো কোনো এজনো নোলাব সমগ্র দেশতে সন্ত্রাস সৃষ্টি করা এটা কুখ্যাত সন্ত্রাসবাদী এজন মাসুদ আজহার 1999 চনৰ কান্দাহাৰ বিমান অপহৰণৰ মাষ্টাৰমাইণ্ড 1994 চনত মাসুদ আজহাৰক গ্ৰেপ্তাৰ কৰা হৈছিল বিমান অপহৰণৰ মুক্তিপণ হিচাপে মাসুদক মুকলি কৰি নিয়া হৈছিল মাসুদৰ লগতে দুই ভাতৃকো মুকলি কৰি দিছিল ভাৰত চৰকাৰে 2001 চনৰ সংসদ ভৱনৰ আক্ৰমণত জড়িত মাসুদ আজহাৰ 2005 চনত ৰাম জন্মভূমি আক্ৰমণত জড়িত মাসুদ 2008 চনৰ মুম্বাই আক্ৰমণত জড়িত মাসুদ আজহাৰ 2016 চনৰ পাঠানকোট বিমান ঘাটি আক্ৰমণত জড়িত আছিল মাসুদ
আৰু 2019 চনত পুলৱামা আক্ৰমণত জড়িত সন্ত্ৰাসবাদী মাসুদ আজহাৰ আৰু এই খবৰ সম্প্ৰতি পাকিস্তানৰ ছ'চিয়েল মিডিয়াত ট্ৰেণ্ডিংত আছে কিন্তু এই খবৰৰ সত্যতা এতিয়াও নিৰূপণ হোৱা নাই কাৰণ সম্পূৰ্ণৰূপে নিশ্চুপ হৈ আছে পাকিস্তান চৰকাৰ মাসুদ আজহাৰৰ এই ৰহস্যজনক মৃত্যুৰ প্ৰসংগত